এতিয়া মই মানে অসমৰ ইমূৰৰ পৰা সিমূৰলৈ ঘূৰিছোঁ। অলপতে মই যোৰহাটলৈ গৈছিলোঁ ভাওনা সম্পৰ্কত, আৰু যোৰহাট মোৰ পুৰণা অৰিজিনেল ঘৰ যদিও যোৰহাট নাইকিয়া নহয়, এইবাৰ গৈছিলোঁ। কিন্তু মই পুৰণা নতুনৰ সংঘাত দেখা নাই, যিসকলৰ নাম পেপাৰে ইত্যাদি আহে তেওঁলোককো লগ পাইছোঁ। কিন্তু মই এইটো পোৱা নাই যে কিবা মানে কাৰোবাৰ অকণমান কিবা অভিমান আছে, এই মই প্ৰেচিডেণ্ট নাপালোঁ কোনোবা পালে, মই ছেক্ৰেটাৰী নাপালোঁ কোনোবা পালে, এনেকুৱা ধৰণৰ এটা অভিমান আছে। যেনেকৈ মাক বাপেকৰ ওচৰত যেনেকৈ অভিমান কৰে, এই তাকহে মৰম কৰে, তাক গাখীৰ বেছিকৈ দিলে, তাক ডাঙৰ মাছটো দিলে, ঠিক সেইধৰণৰ এটা অভিমান। এইটো মানে অন্তৰ্নিহিত নহয়, এইটো মূলগত বিৰোধ নহয়, এইটো বিৰোধ হৈছে অভিমানৰ কোনোবাই কিবা এটা বিচাৰিছে হয়তো পাব লাগিছিল পাব নাই, এনেকুৱা ধৰণৰ এটা অভিমানৰ কথা। আৰু এইসকল সদায় আমাৰ লগত আছে, আৰু উপেক্ষা নহয়, এনেকুৱা কি হয় কেতিয়াবা কাৰোবাক কিবা বাধ্যবাধকতা দিব লগা হয়, কাৰোবাক জাতিগত কাৰণে দিব লগা হয়, আৰু এইবিলাকত এইবিলাকৰ কাৰণে কোনোবা বাদ পৰে। সেই বাদ পৰাসকলৰ কাৰণে এইটো নহয় যে তেওঁলোকক পাহৰিছে, সেইটো নহয় যে এওঁলোক আমাৰ আছেই, গতিকে এওঁলোকক নিদিলেও বেয়া নাপায়, এনেকুৱা ধৰণৰ ভাৱ এটা এইবিলাক সামৰিক কৰে, এইবিলাক নহয়। এই যে বিৰোধ কথাটো, এই কথাটো এটা লং ষ্টেণ্ডিং কথা নহয়, এইটোৱে তেওঁ সেইসকলে দলক ক্ষতি নকৰে, সেইসকলো দলৰ নিস্বাৰ্থ কৰে। এতিয়া মই মানে অসমৰ ইমূৰৰ পৰা সিমূৰলৈ ঘূৰিছোঁ। অলপতে মই যোৰহাটলৈ গৈছিলোঁ ভাওনা সম্পৰ্কত, আৰু যোৰহাট মোৰ পুৰণা অৰিজিনেল ঘৰ যদিও যোৰহাট নাইকিয়া নহয়, এইবাৰ গৈছিলোঁ। কিন্তু মই পুৰণা নতুনৰ সংঘাত দেখা নাই, যিসকলৰ নাম পেপাৰে ইত্যাদি আহে তেওঁলোককো লগ পাইছোঁ। কিন্তু মই এইটো পোৱা নাই যে কিবা মানে কাৰোবাৰ অকণমান কিবা অভিমান আছে, এই মই প্ৰেচিডেণ্ট নাপালোঁ কোনোবা পালে, মই ছেক্ৰেটাৰী নাপালোঁ কোনোবা পালে, এনেকুৱা ধৰণৰ এটা অভিমান আছে। যেনেকৈ মাক বাপেকৰ ওচৰত যেনেকৈ অভিমান কৰে, এই তাকহে মৰম কৰে, তাক গাখীৰ বেছিকৈ দিলে, তাক ডাঙৰ মাছটো দিলে, ঠিক সেইধৰণৰ এটা অভিমান। এইটো মানে অন্তৰ্নিহিত নহয়, এইটো মূলগত বিৰোধ নহয়, এইটো বিৰোধ হৈছে অভিমানৰ কোনোবাই কিবা এটা বিচাৰিছে হয়তো পাব লাগিছিল পাব নাই, এনেকুৱা ধৰণৰ এটা অভিমানৰ কথা। আৰু এইসকল সদায় আমাৰ লগত আছে, আৰু উপেক্ষা নহয়, এনেকুৱা কি হয় কেতিয়াবা কাৰোবাক কিবা বাধ্যবাধকতা দিব লগা হয়, কাৰোবাক জাতিগত কাৰণে দিব লগা হয়, আৰু এইবিলাকত এইবিলাকৰ কাৰণে কোনোবা বাদ পৰে। সেই বাদ পৰাসকলৰ কাৰণে এইটো নহয় যে তেওঁলোকক পাহৰিছে, সেইটো নহয় যে এওঁলোক আমাৰ আছেই, গতিকে এওঁলোকক নিদিলেও বেয়া নাপায়, এনেকুৱা ধৰণৰ ভাৱ এটা এইবিলাক সামৰিক কৰে, এইবিলাক নহয়। এই যে বিৰোধ কথাটো, এই কথাটো এটা লং ষ্টেণ্ডিং কথা নহয়, এইটোৱে তেওঁ সেইসকলে দলক ক্ষতি নকৰে, সেইসকলো দলৰ নিস্বাৰ্থ কৰে। এতিয়া মই মানে অসমৰ ইমূৰৰ পৰা সিমূৰলৈ ঘূৰিছোঁ। অলপতে মই যোৰহাটলৈ গৈছিলোঁ ভাওনা সম্পৰ্কত, আৰু যোৰহাট মোৰ পুৰণা অৰিজিনেল ঘৰ যদিও যোৰহাট নাইকিয়া নহয়, এইবাৰ গৈছিলোঁ। কিন্তু মই পুৰণা নতুনৰ সংঘাত দেখা নাই, যিসকলৰ নাম পেপাৰে ইত্যাদি আহে তেওঁলোককো লগ পাইছোঁ। কিন্তু মই এইটো পোৱা নাই যে কিবা মানে কাৰোবাৰ অকণমান কিবা অভিমান আছে, এই মই প্ৰেচিডেণ্ট নাপালোঁ কোনোবা পালে, মই ছেক্ৰেটাৰী নাপালোঁ কোনোবা পালে, এনেকুৱা ধৰণৰ এটা অভিমান আছে। যেনেকৈ মাক বাপেকৰ ওচৰত যেনেকৈ অভিমান কৰে, এই তাকহে মৰম কৰে, তাক গাখীৰ বেছিকৈ দিলে, তাক ডাঙৰ মাছটো দিলে, ঠিক সেইধৰণৰ এটা অভিমান। এইটো মানে অন্তৰ্নিহিত নহয়, এইটো মূলগত বিৰোধ নহয়, এইটো বিৰোধ হৈছে অভিমানৰ কোনোবাই কিবা এটা বিচাৰিছে হয়তো পাব লাগিছিল পাব নাই, এনেকুৱা ধৰণৰ এটা অভিমানৰ কথা। আৰু এইসকল সদায় আমাৰ লগত আছে, আৰু উপেক্ষা নহয়, এনেকুৱা কি হয় কেতিয়াবা কাৰোবাক কিবা বাধ্যবাধকতা দিব লগা হয়, কাৰোবাক জাতিগত কাৰণে দিব লগা হয়, আৰু এইবিলাকত এইবিলাকৰ কাৰণে কোনোবা বাদ পৰে। সেই বাদ পৰাসকলৰ কাৰণে এইটো নহয় যে তেওঁলোকক পাহৰিছে, সেইটো নহয় যে এওঁলোক আমাৰ আছেই, গতিকে এওঁলোকক নিদিলেও বেয়া নাপায়, এনেকুৱা ধৰণৰ ভাৱ এটা এইবিলাক সামৰিক কৰে, এইবিলাক নহয়। এই যে বিৰোধ কথাটো, এই কথাটো এটা লং ষ্টেণ্ডিং কথা নহয়, এইটোৱে তেওঁ সেইসকলে দলক ক্ষতি নকৰে, সেইসকলো দলৰ নিস্বাৰ্থ কৰে।